বিহপুৰীয়া আৰক্ষী থানাৰ অন্তৰ্গত বৰবালিত আজি এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয়। প্ৰথম শ্ৰেণীত পঢ়ি থকা আদিত্য দত্ত নামৰ এজন ছাত্ৰ বিদ্যালয়লৈ আহি থকা অৱস্থাত AS07AC7491 নম্বৰৰ দ্ৰুতবেগী ডাম্পাৰখনে মহতিয়াই নিয়াৰ ফলত ছাত্ৰজনক সংকটজনক অৱস্থাত স্থানীয় ৰাইজে উদ্ধাৰ কৰি চিকিৎসালয়লৈ প্ৰেৰণ কৰে। উক্ত দুৰ্ঘটনাটোৰ প্ৰতিবাদত খেৰাজঘাট সীমান্ত আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত ছাত্ৰীসকলৰ সুৰক্ষাৰ দাবীত উক্ত স্থানৰ 4খন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ লগতে স্থানীয় ৰাইজে পথালি পাহাৰ বিহপুৰীয়া সংযোগী গড়কাপ্তানি পথটো অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰে। পৰৱৰ্তী সময়ত বিহপুৰীয়া আৰক্ষীৰ লগতে ৰাজচক্ৰ বিষয়া উপস্থিত হৈ ৰাইজৰ লগত এক আলোচনাত মিলিত হয় আৰু ছাত্ৰ ছাত্ৰীসকলৰ যাতায়াতৰ সুৰক্ষা নিশ্চিত কৰাৰ প্ৰতিশ্ৰুতি দিয়াৰ পিছত প্ৰতিবাদ কাৰ্যসূচী উঠাই লয়। গম পোৱা মতে ৰাতিপুৱা ল'ৰাজন স্কুললৈ ওলাই আহিছিলে লোকেশ্বৰ কাকতি প্ৰাথমিক বিদ্যালয়তে। ঘৰ তেখেতৰ বৰবালিৰ। তেখেতৰ নাম আদিত্য বৰা, ল'ৰাজন আদিত্য দত্ত আৰু বাপেকৰ নাম ৰাজীৱ দত্ত। এতিয়া স্কুলৰ এই ৰাস্তাটো ক্ৰছ কৰোঁতেনে এখন দ্ৰুতবেগী ডাম্পাৰে, শিলবালি অবৈধভাৱে শিলবালি কঢ়িয়াই অনা এখন ডাম্পাৰে ল'ৰাজনক ইয়াতে দুৰ্ঘটনাগ্ৰস্ত হয় আৰু গাড়ীৰ যিজন মালিক তেখেতৰ নেতৃত্বতে আমি গম পোৱা মতে আৰু স্থানীয় পাব্লিক আৰু আমাৰ স্কুলৰ দুজন শিক্ষকৰ সৈতে ইতিমধ্যে তেখেতক মেডিকেল কলেজত লখিমপুৰলৈ নিছে আৰু বৰ্তমান খবৰ পোৱা মতে তেখেতক মেডিকেল কলেজত ৰখা নাই। তেখেতক মানে প্ৰাথমিক চিকিৎসা প্ৰদান কৰাৰ পাছত ডিব্ৰুগড় মেডিকেল কলেজলৈ ৰেফাৰ কৰিছে আৰু আমি যিহেতুকে পাব্লিক প্ৰতিনিধি হিচাপে বহুত সময়ত প্ৰশাসনৰ ওচৰত আমি প্ৰশ্ন উত্থাপন কৰি আহিছোঁ যে বৰবালি চাৰিআলিৰ ওচৰত 4খনকৈ বিদ্যালয় আছে আৰু এই 4খন বিদ্যালয়ত আৰু যথেষ্ট ব্যস্ত জেগা, যিহেতু গাঁৱৰ ভিতৰৰ পৰা মানুহখিনি লখিমপুৰলৈ যায়, নাৰায়ণপুৰলৈ যায়, পথালি পাহাৰ বিহপুৰীয়া সংযোগী পথ। আমি এটাই প্ৰশাসনৰ ওচৰত দাবী কৰিছোঁ, পথৰ সুৰক্ষাৰ লগত জড়িত যিখিনি বিষয় সেই বিষয়খিনিৰ ওপৰত গুৰুত্ব দিয়ক আৰু পথ সুৰক্ষাৰ কাৰণে আমাৰ যিখিনি স্পীড ব্ৰেকাৰ আছে সেইখিনি বহক, সেইখিনি আমাৰ প্ৰশাসনৰ ওচৰত দাবী। আৰু দ্বিতীয়তে হ'ল, প্ৰথম আৰু প্ৰাথমিক কথাটো হ'ল, ল'ৰাজনৰ যিহেতু উঠি অহা এজন ল'ৰাজনৰ ভৱিষ্যতৰ সম্পূৰ্ণ সুৰক্ষা আমি প্ৰশাসনৰ ওচৰত দাবী জনাইছোঁ আৰু যিমানখিনি মেডিকেল খৰচ হয়, যাৱতীয় মেডিকেল খৰচ আছে, সেই মেডিকেল খৰচখিনি বহন কৰক আৰু ল'ৰাজনক সোনকালে সুস্থ কৰি তোলক। যিহেতুকে তেখেত উঠি অহা এজন যুৱক আছিলে, ল'ৰা আছিলে, তেখেতৰ ঘৰৰ অৱস্থা বৰ ঠিক নহয়, গতিকে সেইখিনি আমি প্ৰশাসনৰ ওচৰত দাবী জনাই ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ ল'ৰাজন সোনকালে সুস্থ হ'ব। বিহপুৰীয়াৰ পৰা হৰেণ বৰা, ৰিপৰ্ট অসম আদিত্য।